নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আইছো খবৰ মাজলৈ পুনৰ কচুতলিত পুনৰ প্ৰশাসন উচ্চেদ অভিযান কচুতলিত অবৈধভাৱে বসবাস কৰি অহা লোকক চলাব উচিত উচ্চ ন্যায়ালয়ে বাধা দিয়া অনুসৰি অৰ্ধ শতাধিক লোকৰ ঘৰত 30 ছেপ্টেম্বৰ পৰ্যন্ত নচলে উচিত আৰক্ষী অৰ্ধসামৰিক বাহিনী বিশাল সমৰসজৰে আৰম্ভ হৈছে প্ৰশাসনৰ উচ্চেদ অভিযান 10খন বুলডোজাৰৰ উচ্চেদ প্ৰশাসন প্ৰশাসনে উচ্চেদ চলাই আছে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু প্ৰশাসন ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পিছত অঞ্চলটোত বাস কৰা সকলোকে চলোৱা হ'ব উচিত শেহতীয়াকৈ চলা উচ্চেদৰ বিৰুদ্ধে অঞ্চলটোৰ প্ৰায় 50 ঘৰ লোকে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল আবেদনকাৰীসকলক 30 ছেপ্টেম্বৰ পৰ্যন্ত নচলাই উচিত ভুৱনেশ্বৰৰ ৰামপুৰ কাঢ়িপাৰাত যৌতুকৰ বাবে অকথ্য নিৰ্যাতনৰ বলি হৈছে এগৰাকী বোৱাৰী স্বামীৰ লগতে শহুৰে খাহুৱেকৰ বিৰুদ্ধে নিৰ্যাতিতা মহিলাগৰাকীয়ে আনিছে গুৰুতৰ অভিযোগ গৰ্ভৱতী অৱস্থাতে সন্তান নষ্ট কৰাৰো গুৰুতৰ অভিযোগ কৰিছে মহিলাগৰাকীয়ে নিৰ্যাতনৰ বলি হৈ স্বামীগৃহৰ পৰা গুচি আহিবলৈ বাধ্য হৈছে মহিলাগৰাকী সমগ্ৰ ঘটনাৰ ন্যায় বিচাৰি গুৰেশ্বৰ আৰক্ষী কাষ চাপিছে এতিয়া ভুক্তভোগী মহিলাগৰাকীয়ে যোৰহাটৰ লাহিঙত ধুমুহাৰ কালৰূপ শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি নিশেষ কৰিলে কালৰূপী ধুমুহাই লাহিং বাগিচাত প্ৰকাণ্ড গছ উভালি পৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এগৰাকী কিশোৰী কামপুৰ শক্তি বিভাগৰ অজব কাণ্ড এজন গ্ৰাহকলৈ এমাহৰ বিল আহিল 20,735 টকা কামপুৰৰ বুন্দুৰা গাঁৱৰ বহু গ্ৰাহকলৈ 14,000-15,000 বিল প্ৰেৰণ কৰিছে শক্তি বিভাগে হাতে হাতে বিদ্যুতৰ বিল লৈ কামপুৰ শক্তি বিভাগৰ কাৰ্যালয়লৈ যায় ভুক্তভোগী গ্ৰাহকসকল কিন্তু কাৰ্যালয়ৰ কনিষ্ঠ অভিযন্তাৰ কথাত ওলমি আছে তলা গ্ৰাহকৰ ঘৰলৈ গৈ মিটাৰ চাই বিল বনোৱাৰ পৰিৱৰ্তে আনুমানিকভাৱে বিল প্ৰেৰণ কৰাৰ অভিযোগ কৰিছে গ্ৰাহকসকলে এসপ্তাহৰ ভিতৰতে বিভিন্ন ব্ৰেণ্ডৰ মিঠাতেলৰ দাম বৃদ্ধি 15-20 টকালৈ মিঠাতেল ক্ৰয় কৰিবলৈ গৈ বিপাঙত পৰিছে এতিয়া গ্ৰাহক অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এতিয়া জনসাধাৰণৰ মাজত হাহাকাৰ সৃষ্টি কৰিছে তাৰ মাজতে প্ৰতিটো ব্ৰেণ্ডৰ প্ৰতি লিটাৰ মিঠাতেলৰ দামো বৃদ্ধিক লৈ হাহাকাৰ হৈছে গ্ৰাহকসকলৰ মাজত মাজুলীত ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ যাত্ৰীবাহী ফেৰী ব্ৰহ্মপুত্ৰৰ বালিচৰত আবদ্ধ হৈ পৰিছে বৈষ্ণৱী নামৰ ফেৰীখন কমলাবাৰী ঘাটৰ পৰা আন্তজাত নিমাতী ঘাট অভিমুখে গৈ আছিল ফেৰীখন ব্ৰহ্মপুত্ৰ জলস্তৰ হ্ৰাস পোৱাৰ বাবে সঘনাই মাজুলীৰ দুটা মূল পাৰঘাট কমলাবাৰী আৰু অফলামুখৰ পৰা নিমাতী অভিমুখে যোৱা জাহাজ আবদ্ধ হোৱা পৰিলক্ষিত হৈছে 9খন বাইক আৰু 40গৰাকী যাত্ৰী লৈ যোৱা বৈষ্ণৱী ফেৰীখনো বহু সময়লৈ আবদ্ধ হৈ থাকে বালিচৰত কামৰূপৰ বংশৰত সংঘটিত মাৰপিটৰ ঘটনাক কেন্দ্ৰ কৰি চাঞ্চল্য নৌকা বিহাৰ কৰাক লৈ এগৰাকী আৰক্ষী বিষয়া আৰু এটা পৰিয়ালৰ মাজত সংঘটিত হৈছিল মাৰপিট নাও চলাবলৈ নিদিয়াৰ বাবে প্ৰথমে পাকযুদ্ধ তাৰপিছত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা ডিগবৈৰ পাৱৈ চাহ বাগিচাত চাহ শ্ৰমিকৰ প্ৰতিবাদ 20% বোনাছ এটা কিস্তিত প্ৰদান কৰাৰ দাবীৰে ভাৰতীয় চাহ মজদুৰ সংঘ মাৰ্ঘেৰিটা শাখাৰ নেতৃত্বত সাব্যস্ত কৰা হৈছে প্ৰতিবাদ শ্ৰমিকসকলক বিশেষ সুবিধা প্ৰদানৰো তুলিলে দাবী স্মাৰ্ট মিটাৰ বিৰুদ্ধে নগাঁৱৰ ৰাইডঙিয়াত প্ৰতিবাদ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীৰে চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল প্ৰতিবাদস্থলী 30 ছেপ্টেম্বৰৰ ভিতৰত স্মাৰ্ট মিটাৰ খুলি নিয়াৰ দাবী প্ৰতিবাদকাৰীসকলৰ শোণিতপুৰৰ ঠেলা মৰাত আৰক্ষীয়ে উৎখাত কৰিলে আলকাতৰা চোৰাং বেহা অভিযানত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে জয়নাল আবেদিন এজন নামৰ লোকক এতিয়াও পলাতক তফাজুল ইছলাম গোলাঘাট জিলাৰ মৰঙী মৌজাৰ ভিন্ন প্ৰান্তত ধুমুহা বৰষুণৰ তাণ্ডৱ ধুমুহাই ক্ষতিসাধন কৰিছে কেইবাটাও পৰিয়ালৰ বাসগৃহ গছ বিদ্যুতৰ খুঁটা উভালি পৰাত সংযোগ বিচ্ছিন্ন হৈছে বিদ্যুতৰ বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক অসীম দাসক গ্ৰেপ্তাৰ মহানগৰ আৰক্ষীৰ লগতে গ্ৰেপ্তাৰ হৈছে ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ অপসমাপ্ত প্ৰচাৰ বিষয়া বীৰিণচি বৰকটকী ক্ৰাইমব্ৰাঞ্চত জেৰা অব্যাহত ৰখা হৈছে দুয়োগৰাকী বিজেপিৰ নেতাক হাই ছিকিউৰিটি জ'ন জনতা ভৱনৰ কনফাৰেন্স হলত মিটিং পাতি মন্ত্ৰী ব্যক্তিগত সচিব বুলি পৰিচয় দিছিল দুয়োৱে প্ৰবঞ্চনাৰে কোটি কোটি টকা সৰু কৰাৰ অভিযোগ দুয়োৰে বিৰুদ্ধে লেবাননত ইজৰাইলৰ সৰ্ববৃহৎ বিমান আক্ৰমণ হিজবুল্লাৰ বিৰুদ্ধে চলোৱা বিমান আক্ৰমণত নিহত হৈছে 500জন লোক দক্ষিণ লেবাননত সোমবাৰে নিশা ইজৰাইলৰ এই বোমা বৰ্ষণৰ মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হয় বহু অট্টালিকা 1650জনৰো অধিক লোক আহত হৈছে বিমান আক্ৰমণত আহতসকলৰ ভিতৰত শিশু আৰু মহিলাৰ সংখ্যা 100তকৈও অধিক ধ্বংসস্তূপৰ তলত বহু লোক আৱদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে ইজৰাইলৰ লক্ষ্য কৰি হিজবুলাই শ শ ৰকেট নিক্ষেপ কৰি আহিছিল ইজৰাইল আৰু লেবাননৰ উত্তৰ দিশে প্ৰায় সৰু সৰু আক্ৰমণ সংঘটিত হৈ আহিছে যাৰ বাবে হিজবুল্লা গোটৰ বিৰুদ্ধে ইজৰাইলৰ বিগত কেইবাদিনো ধৰি চলাই আহিছে কৌশলী আক্ৰমণ বদলাপুৰৰ মোব্ৰা বাইপাছত আৰক্ষীৰ এনকাউণ্টাৰত নিহত হৈছে শিশুক যৌন নিৰ্যাতনকাৰী অক্ষয় সিন্ধে সোমবাৰে সন্ধ্যা সংঘটিত হৈছে এনকাউণ্টাৰৰ ঘটনা ঘটনাৰ তদন্তৰ বাবে তালেজা কাৰাগাৰৰ পৰা বদলাপুৰলৈ লৈ গৈ থকাৰ সময়তে সংঘটিত হৈছে ঘটনাটো আৰক্ষী বেহু ফালি পলায়নৰ চেষ্টা কৰিছিল শিশু যৌন নিৰ্যাতনকাৰীটোৱে আৰক্ষী বাহনত গৈ থকাৰ সময়তে সহকাৰী আৰক্ষী পৰিদৰ্শক নীলেশ মুৰেৰ ছাৰ্ভিচ পিষ্টল কাঢ়ি লৈছিল যৌন নিৰ্যাতনকাৰী অক্ষয় সিন্ধে
তার পিছতে অপরাধীটোৱে সহকারী আৰক্ষী পৰিদৰ্শকজনলৈ তিনিজাই গুলি ফুটায় আৰু ইয়াৰে এটা গুলি সহকারী আৰক্ষী পৰিদৰ্শকজনৰ ভৰিত লাগিছিল লগে লগে বাহনখনত থকা আন এজন আৰক্ষী আত্মৰক্ষাৰ বাবে সিন্ধেৰ ওপৰত গুলি চালনা কৰে ঘটনাৰ পিছতে অভিযুক্ত অক্ষয় সিন্ধে আৰু সহকারী আৰক্ষী পৰিদৰ্শকজনক হস্পিটেলত ভৰ্তি কৰোৱা হয় চিকিৎসকে গুৰুতৰভাৱে আহত অপরাধী সিন্ধে ঘটনাস্থলতে মৃত্যু হোৱা বুলি ঘোষণা কৰে 12 আগষ্টত বদলাপুৰৰ এখন বিদ্যালয়ৰ পোছাকাৰত দুগৰাকী শিক্ষক যৌন নিৰ্যাতন চলাইছিল অক্ষয় সিন্ধে নামৰ অভিযুক্তটোৱে আৰু এই ঘটনা 17 আগষ্টত পোহৰলৈ অহাৰ পিছতে দুয়োটা শিশুৰ অভিভাৱকে দিয়া এজাহাৰৰ ভিত্তিত অক্ষয় সিন্ধেক গ্ৰেপ্তাৰ কৰা কৰিছিল আৰক্ষীয়ে ইহুত হুকাবহ পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী স্কুটি চলাই টিউচনৰ পৰা ঘৰলৈ গৈ থকা সময়তে সংঘটিত হৈছে দুৰ্ঘটনাটো টিহুৰ শংকৰদেৱ শিশু নিকেতনৰ নৱম শ্ৰেণীৰ ছাত্ৰী আছিল ভাস্বতী কলিতা গো মাংসক লৈ ৰাণীৰ কাৰ্মেল স্কুলত অভিভাৱকৰ প্ৰতিবাদ হিন্দু ছাত্ৰ ছাত্ৰীক হোষ্টেলৰ পৰা গো মাংস প্ৰদানৰ অভিযোগ অধ্যক্ষৰ ভূমিকাক লৈ সৰব শতাধিক অভিভাৱক 19 ছেপ্টেম্বৰত সপ্তম শ্ৰেণীৰ হিন্দু ছাত্ৰ ছাত্ৰীক মণিপুৰী ছাত্ৰ ছাত্ৰীয়ে টিফিন টাইমত বলপূৰ্বকভাৱে গো মাংস খোৱাৰ অভিযোগ উত্থাপন হৈছে অভিভাৱকসকলে এই কথা গম পোৱা স্কুল কৰ্তৃপক্ষক ঘটনাক গাপ দিয়াৰ চেষ্টা কৰাৰ অভিযোগ কৰিছে অভিভাৱকে ভুক্তভোগী ছাত্ৰ ছাত্ৰীসকলক দাবী ধমকি প্ৰদান কৰি অধ্যক্ষ ঘটনা পেলাবলৈ পোহৰ নানিবলৈ চেষ্টা কৰা বুলি উত্থাপন কৰিছে অভিযোগ ঘটনা সন্দৰ্ভত ৰাণী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে অভিভাৱকসকলে তেজপুৰত এছ ডি আৰ এফৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে ৰাইজে জীয়া ভঁৰালিত সন্ধানহীন এজন যুৱকৰ সন্ধান ওলোৱাত এছ ডি আৰ এফ ব্যৰ্থ হোৱাৰ অভিযোগ ৰাইজৰ ক্ষোভৰ প্ৰতি লক্ষ্য ৰাখি উদ্ধাৰ কাৰ্যত এন ডি আৰ এফ বাহিনীক নিয়োগ কৰিছে প্ৰশাসনে গোলকগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৰ নালিয়াত চান্দা পাৰ্টিৰ সন্ত্ৰাস চান্দাৰ নামত বৰজাতিক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে অৱসমাপ্ত বি ডি অ' ৰঞ্জিত বুঢ়াগোহাঁইক বিজেপি দলৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে অসামাজিক কাৰ্যত লিপ্ত হৈ আৰক্ষীৰ হাতত কৰায়ত্ব হোৱাৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে নেতাজনক ছয়মাহ পূৰ্বে বিজেপি দলত যোগদান কৰিছিল ৰঞ্জিত বুঢ়াগোহাঁই দেৱজিৎ হাজৰিকাৰ ছুইচাইড নোটত উল্লেখ আছিল অৱসৰপ্ৰাপ্ত বি ডি অ'গৰাকীৰ নাম একাংশ লোকৰ ব্লেকমেলিঙৰ বাবে আত্মসন্ধান কৰা বুলি ছুইচাইড নোটত লিখি থৈ গৈছিল দেৱজিৎ হাজৰিকাই বিজেপিৰ নেতা দেৱজিৎ হাজৰিকাৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খোৱা আৰ টি আই কৰ্মী দুলাল বৰা আৰু সাংবাদিক ৰফিক আহমেদক গ্ৰেপ্তাৰ কৰাৰ দাবী কৰিছে এতিয়া দল সংগঠনে ঢেকিয়াজুলিৰ নিৰলা পলিক্লিনিকত চিকিৎসক সত্যজিৎ বেনাৰ্জীৰ ভুল চিকিৎসাৰ বশৱৰ্তী হৈ মৃত্যু যন্ত্ৰণাত ছটফটাইছে এগৰাকী মহিলাই মহিলাৰ পেটত 10 মাহৰ পিছত ওলাইছে এখন টাৱেল চিকিৎসকৰ হেমাহিৰ বাবে পৰিয়ালটোলৈ নামি আহিছে ঘোৰ অমানিশা ডক্টৰ সত্যজিৎ বেনাৰ্জীয়ে ভুল স্বীকাৰ কৰি মহিলাগৰাকীৰ চিকিৎসাৰ বাবে 30 লাখ টকা দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে তেজপুৰৰ নেম কেয়াৰ হস্পিটেললৈ মাতি নি আগধন হিচাপে 5 লাখ টকা আদায় দিয়ে কিছুদিন পিছতে চিকিৎসকজনে ধন দাবী কৰা বুলি পৰিয়ালটোৰ বিৰুদ্ধে দিয়ে এজাহাৰ ঢেকিয়াজুলি থানাত ভুক্তভোগী পৰিয়ালটোৱে খুলি কয় সকলো কথা মহিলাগৰাকীক চিকিৎসা কৰা নাছিল বুলি ভাষ্য দিছিল সত্যজিৎ বেনাৰ্জীয়ে কিন্তু পাছত ক্লিনিকে দিয়া তথ্য মতে সত্যজিৎ বেনাৰ্জীয়ে চিকিৎসা কৰিছিল মহিলাগৰাকীক মহিলাগৰাকী চিকিৎসাৰ বাবে চহী কৰি আগধন দিছিল সত্যজিৎ বেনাৰ্জীয়ে আৰু তাৰপিছত সমগ্ৰ ঘটনা অস্বীকাৰ কৰা চিকিৎসকজনৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে ৰাজীৱ ভৱনৰ প্ৰাক্তন সাংসদ আব্দুল খালেক আৰু মুখপাত্ৰ বেদৰৱত বৰাৰ সংবাদমেল বিজেপিয়ে সদস্য ভৰ্তি অভিযানত অসমীয়া ভাষাৰ স্বাৰ্ধ পতাৰ অভিযোগ সদস্যটো অভিযানত কোনো শব্দ নাই বুলি অভিযোগ জোনমণিৰ আভাৰ ঘটনাত চি বি আয়ে গাফলতি কৰাৰ অভিযোগ কংগ্ৰেছ নেতা আব্দুল খালেকৰ কৰ্মৰত ন্যায়াধীশৰ দ্বাৰা ঘটনাৰ তদন্তৰ দাবী কৰে আব্দুল খালেকে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে প্ৰকাশ কৰিব এখন মাহেকীয়া মুখপাত্ৰখনৰ বাবে গঠন কৰা হৈছে 12 জনীয়া কমিটি ইয়াৰে অধ্যক্ষ হ'ব আব্দুল খালেক কংগ্ৰেছৰ আমোলৰ পৰা নগাঁও জিলা পৰিষদত উঠি ৰজা বহিৰজা হৈ পৰা ইমৰাণ খানৰ বিৰুদ্ধে অভিযোগ জিলা পৰিষদৰ টকা লুটি আৰু সম্পত্তিৰ পাহাৰ গঢ়াৰ অভিযোগ ইমৰাণ খানৰ বিৰুদ্ধে News18ত সম্প্ৰচাৰিত বাতৰিৰ পিছতে কঁপনি উঠিছে জিলা পৰিষদত অহেতুক হস্তক্ষেপ কৰা ইমৰাণৰ ভেটিত একেদৰে নগাঁও জিলা পৰিষদত ৰাজত্ব চলাইছে মোস্তাক আহমেদেও জিলা পৰিষদৰ কৰ্মচাৰী নোহোৱা স্বত্বেও ইমৰাণ আৰু মোস্তাকে নিতৌ আহে জিলা পৰিষদৰ কাৰ্যালয়লৈ যোৰহাট তথা উজনি অসমৰ সদস্যটো অভিযানত পূৰ্বৰ তুলনাত বৃদ্ধি পাইছে বিজেপিৰ সদস্যৰ সংখ্যা অনলাইন মাধ্যমেৰে হোৱা সদস্য ভৰ্তি প্ৰক্ৰিয়াত বৃদ্ধি হৈছে সদস্যৰ সংখ্যা নগাঁও চহৰৰ লাচিত নগৰৰ দুৰাৱস্থা পানী ওলাই যোৱাৰ সুব্যৱস্থা নথকাৰ বাবে জলমগ্ন হৈ পৰিছে অঞ্চলটো এতিয়া দুৰ্ভোগ ভুগিছে স্থানীয় লোকে নাৱত উঠাই শ্মশানলৈ লৈ যাবলগীয়া হৈছে মৃতদেহ পঞ্চায়তৰ পুনৰ নিৰ্ধাৰণক কেন্দ্ৰ কৰি উত্তাল হাইলাকান্দিৰ ৰাইজৰ দল নেতৃত্বত কেইবাটাও শতাধিক লোকে সাব্যস্ত কৰিছে প্ৰতিবাদ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া অপৰিকল্পিত আৰু সম্পূৰ্ণ বুলি অভিযোগ কৰে প্ৰতিবাদকাৰীসকলে কাষ্টাৰ্ট আৰম্ভ বাৰ্মি চিগাৰেটৰ চিণ্ডিকেট মিজোৰাম আৰু মণিপুৰৰ পৰা ট্ৰাকে ট্ৰাকে কাষ্টাৰ্ট প্ৰৱেশ কৰিছিল বাৰ্মি চিগাৰেট
কাটা গাছতলা আৰু মাছিমপুৰৰ দুজন মাফিয়াই এই সিন্ডিকেট চক্র নিয়ন্ত্ৰণ কৰাৰ অভিযোগ কলিয়াপুৰত অব্যাহত আছে বনৰজা আতংক তৃতীয়বাৰৰ বাবে স্থান সলনি কৰি স্থাপন কৰা হৈছে পিঞ্জৰা চৈধ্য দিনৰ পিছতো কিন্তু বন্দী হোৱা নাই এতিয়াও বনৰজা কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত দহ ছেপ্টেম্বৰত বন বিভাগে স্থাপন কৰিছিল পিঞ্জৰা কিছুদিন পূৰ্বে পিঞ্জৰাৰ পৰা উলিয়াই নিয়া ছাগলীটো পুনৰ পিঞ্জৰাতে দিলে বন বিভাগে আনহাতে বনৰজাৰ আতংকৰ মাজতে ঘৰৰ নাতি দূৰৰ কামাখ্যা পাহাৰত এতিয়া খৰি আনিবলৈ ভয় কৰা হৈছে সকলোৱে সোণাৰী বাগানৰ মহাদেউত আশা নামৰ লোকজনৰ সন্ধানত নামি পৰিছে বন বিভাগ আৰু কামাখ্যা পাহাৰত অভিযান চলাই কোনো সন্ধান পোৱা নাই নিৰ্দিষ্ট লোকজনৰ অৱসৰপ্ৰাপ্ত বি ডি অ' ৰঞ্জিত বুঢ়াগোহাঁইক বিজেপি দলৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে অসামাজিক কাৰ্যত লিপ্ত থকাৰ বাবে আৰক্ষীৰ হাতত কাৰায়ত্ব হোৱাৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে নেতাগৰাকীক ছয় মাহ পূৰ্বে বিজেপি দলত যোগদান কৰিছিল ৰঞ্জিত বুঢ়াগোহাঁই দেৱজিৎ হাজৰিকাৰ ছুইচাইড নটত উল্লেখ আছিল অৱসৰপ্ৰাপ্ত বি ডি অ' গৰাকীৰ নাম একাংশ লোকৰ ব্লেকমেলিঙৰ বাবে আত্মহননৰ পথ বাছি লোৱা বুলি ছুইচাইড নটত লিখি গৈছিল দেৱজিৎ হাজৰিকাই দুধনৈ বৰজাৰত আৱাসিক এলেকাত আবদ্ধ এটা বনৰীয়া হাতীৰ পোৱালি ৰাইজে আবদ্ধ কৰি ৰাখিছে পোৱালিটো বৰজাৰত আছে হাতীৰ এটা বৃহৎ জাক বাংলাদেশীক অবৈধভাৱে ভাৰতত অনুপ্ৰৱেশ কৰোৱা চাৰি দালালক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দীৰ্ঘদিনে মেঘালয় সীমান্তৰে বাংলাদেশীক ভাৰতত প্ৰৱেশ কৰাত সহায় কৰি আহিছিল চাৰি দালালে দেশৰ বিভিন্ন ঠাইলৈ যোৱাৰ ব্যৱস্থা কৰি দিছিল দালালকেইটাই প্ৰথমে কৰিমগঞ্জৰ বদৰপুৰৰ পৰা এজন দালালক কৰায়ত্ব কৰে আৰক্ষীয়ে সোধা পোছাৰ অন্তত আন কেইজনকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ হোৱা দালালকেইটাৰ নাম হৈছে জামিল আহমেদ ওৰফে মনা মেহবুব আলম কপিলুদ্দিন আৰু টিটু ৰয় বৰ্ণিত পৰীক্ষাৰ বাবে জি এম চি এছলৈ নিয়া হৈছে মংগলদৈ ছাত্ৰ ভৱেশ ডেকাৰ মৃতদেহ আজি মংগলদৈ আদালতত হাজিৰ কৰোৱা হ'ব তিনি অভিযুক্ত ছাত্ৰক আঠ ঘণ্টাৰ জেৰা অন্তত যাবলৈ দিয়া হৈছে পদুমপুখুৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সাতগৰাকী শিক্ষকক ডামৰহাটৰ পাগলাহাট বজাৰৰ লেচিৰ মৈমতালিত অতিষ্ঠ কৃষক আৰু ক্ষুদ্ৰ ব্যৱসায়ী বৰ্ধিত খাজনাৰ লগতে কৃষকৰ উৎপাদিত সামগ্ৰী বজাৰত বিক্ৰী কৰিবলৈ প্ৰয়োজনীয় স্থানৰ বাবে দহৰ পৰা ত্ৰিশ হাজাৰ টকা সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছে লেচিৰ বিৰুদ্ধে সৰব ডামৰহাটৰ ক্ষুদ্ৰ ব্যৱসায়ী স্থান প্ৰদানৰ বাবদ বিচৰা টকা নিদিলে বছৰ বছৰ ধৰি ব্যৱসায় কৰি অহা লোকসকলৰ ব্যৱসায় বন্ধ কৰি দিয়াৰ ভাবুকি দিছে লেচিয়ে এই লুণ্ঠনৰ বিৰুদ্ধে ব্যৱসায়ীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰকিবুল হুছেইনৰ বিৰুদ্ধে সৰব মংগলদৈৰ সাংসদ দিলীপ শইকীয়া অসমত গড় হত্যাৰ বাবে ৰকিবুল হুছেইনক জগৰীয়া কৰিলে সাংসদগৰাকীয়ে সদস্য ভৰ্তি অভিযানৰ মাজতে বিৰোধী সাংসদগৰাকীৰ বিৰুদ্ধে সৰব হ'ল দিলীপ শইকীয়া বিজেপিৰ সদস্য ভৰ্তি অভিযানৰ বুজ লোৱাৰ উদ্দেশ্যে তিতাবৰত মন্ত্ৰী পীয়ুষ হাজৰিকা ঠেঙাল কছাৰী সাংস্কৃতিক সংগ্ৰহালয়ত মন্ত্ৰীগৰাকীয়ে কৰে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য অহা দুদিনৰ বিজেপিৰ নতুন সদস্য ভৰ্তি চল্লিশ হাজাৰ অতিক্ৰম কৰিব বুলি ক'লে মন্ত্ৰীগৰাকীয়ে দুৰ্গা পূজাৰ দুসপ্তাহৰ পূৰ্বে বাংলাদেশৰ দুৰ্গা পূজাৰ মন্দিৰ সমিতিলৈ প্ৰেৰণ কৰা হৈছে এক বিশেষ পত্ৰ চিঠিত স্পষ্টকৈ লিখা আছে পূজা অনুষ্ঠিত কৰাৰ বাবে দিব লাগিব পাঁচ লাখ টকাৰ চান্দাৰ ডাকুপ উপজিলাৰ কেইবাটাও মন্দিৰৰ কৰ্তৃপক্ষলৈ আহিছে এই বেনামী পত্ৰ চিঠি লাভ কৰাৰ পিছতে শংকিত হৈ আছে এতিয়া খুলনাৰ ডাকুপ উপজিলাত বসবাস কৰা হিন্দু লোকসকল টকা নিদিলে আৱামী লীগৰ যুটীয়া সাধাৰণ সম্পাদক মেহবুব উল আলামৰ হানিফৰ ঘৰ লুটপাট কৰাৰ দৰে পৰিণতি হ'ব বুলিও দিছে হুংকাৰ এই ঘটনাৰ পিছত শংকিত হৈ পৰিছে জিলাখনৰ সকলো হিন্দু লোক এই কাম কোনো লোকে অসৎ উদ্দেশ্যৰে কৰা বুলি অভিযোগ কৰিছে মন্দিৰ কৰ্তৃপক্ষ ইয়াৰ লগতে জড়িত লোকসকলক বিচাৰি উলিয়াই শাস্তি প্ৰদানৰ দাবী কৰিছে শংকিত লোকসকলে গোৱালপাৰাৰ লক্ষীপুৰৰ বান্দৰ মাথা সংৰক্ষিত বনাঞ্চলত বন বিভাগৰ উচ্ছেদ অভিযান পঁচপন্ন হেক্টৰ ভূমিত বসবাস কৰা লোকসকলক চলাব উচিত দুদিনীয়া কাৰ্যসূচীৰে চলোৱা হ'ব এই উচ্ছেদ অভিযান উচ্ছেদৰ বাবে চাৰি ছেপ্টেম্বৰত প্ৰশাসনে জাননী জাৰি কৰিছিল ঊনৈছ ছেপ্টেম্বৰত অঞ্চলটোৰ ফ্লেগ মাৰ্চ কৰে বন বিভাগে উচ্ছেদৰ বাবে পোন্ধৰখন এক্সটিভেটৰ সাজু কৰি ৰাখিছে প্ৰশাসনে উৎকট গৰমৰ বাবে মালকাছাত মৃত্যু হৈছে এগৰাকী বয়সস্থ মহিলাৰ গৰম সহ্য কৰিব নোৱাৰি হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হয় মেহৰবান বিবি নামৰ এগৰাকী মহিলাৰ চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল বাক্সাৰ নাওপোতা ডুমুনিৰ পৰা ডাওধৰা সংযোগী পথত খহনীয়াৰ ফলত সৃষ্টি হোৱা প্ৰকাণ্ড গাঁতৰ বাবে বিটিয়াৰ প্ৰধান প্ৰমোদ বড়োৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ দুয়োবাৰ খহি যোৱাৰ ফলত ব্যাহত হৈছে শ শ লোকৰ যাতায়াত কাজিৰঙাৰ পৰা বহিৰাজ্যলৈ দুষ্প্ৰাপ্য কাছ সৰবৰাহৰ চেষ্টা কৰি আটক হৈছে দুৰ সৰবৰাহকাৰী আমিন গাঁৱৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কত আৰক্ষী আৰু বন বিভাগৰ লোকে আটক কৰে সৰবৰাহকেইটাক সৰবৰাহকাৰীকেইটাৰ নাম হৈছে সন্তোষ চৌহান আৰু সোনু চাহা খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি পুনৰ ঘূৰি আহিছো বাতৰি পৰৱৰ্তী অংশলৈ
বহু প্ৰতিকৃত বৰষুণ জাকৰ হৈতে অহা ধুমুহে তছনছ কৰিলে বিভিন্ন প্ৰান্ত ধুমুহে গুৱাহাটী পাৰ্শ্বৱৰ্তী অঞ্চলত চলালে ধ্বংসলীলা উত্তৰ গুৱাহাটীৰে ধৰি এটা বেংকৰ সন্মুখৰ পথৰ দাঁতিত দাঁতিতে ভাগি পৰিছে গছ আনহাতে ধুমুহাই উৰুৱাই নিলে কেইবাটাও ঘৰৰ তিনপাত ঘৰৰ ওপৰত পৰিল গছ ধুমুহাৰ মাজতে গুৱাহাটীৰ পৰা মধ্যম খণ্ড অভিমুখী যাত্ৰীবাহী ফেৰীও বহু সময় লাবদ্ধ হৈ থাকিল মহাবাহৰ বুকুতে প্ৰবল ধুমুহাই বিস্তৰ ক্ষতিসাধন কৰিলে জোনাইৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ জোনাইৰ কেইবাটাও অঞ্চলৰ অৰ্ধ শতাধিক লোকৰ বাসগৃহ তছনছ কৰিলে ধুমুহাই ধুমুহাত গছ উভালি পৰি কেইবাটাও অঞ্চলত ব্যাহত হৈ পৰিল বিদ্যুৎ সংযোগ বোকাখাটৰ জে ডি এছ জি মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ দুই মিত্ৰ ছাত্ৰ সংগঠনৰ মাজত খেলিমেলি অসম ছাত্ৰ পৰিষদ আৰু টি এম পি কেৰ মাজত বুজাবুজিৰে নিৰ্বাচন খেলাৰ কথা আছিল কিন্তু মনোনয়ন দাখিলত অসম ছাত্ৰ পৰিষদে বিশ্বাসঘাতকতা কৰাৰ অভিযোগ টি এম পি কেৰ মিত্ৰজোঁটৰ হৈ সাধাৰণ সম্পাদকৰ পদত টি এম পি কেৰ প্ৰাৰ্থীগৰাকীৰ মনোনয়ন ভুলকৈ পূৰোৱাৰ অভিযোগ টি এম পি কেৰ সদস্যৰ ছাত্ৰ পৰিষদে বিশ্বাসঘাতকতা কৰি অন্য এজনক ছাত্ৰ পৰিষদৰ হৈ নিক্ষেপ কৰাৰ অভিযোগ ঘটনাৰ পিছতে প্ৰতিবাদমুখৰ জে ডি এছ জি কলেজ তামৰহাটত পঞ্চায়তৰ পুনৰ নিৰ্ধাৰণক কেন্দ্ৰ কৰি প্ৰতিবাদ পগলাহাট গাঁও পঞ্চায়তৰ পৰা তিনি কিলোমিটাৰ দূৰত থকা এখন গাঁৱক পঞ্চাছ কিলোমিটাৰ আঁতৰৰ পঞ্চায়তত অন্তৰ্ভুক্ত কৰাক কেন্দ্ৰ কৰি প্ৰতিবাদ প্ৰদৰ্শন আৰু বেদখলৰ কপালত গোঁসাইগাঁও চহৰৰ মাজেদি বৈ যোৱা মদাতী নৈ বেদখলৰ ফলত ক্ৰমাৎ হ'বলৈ আৰম্ভ কৰিছে মদাতী নৈ বি টি চি চৰকাৰ অভিভাৱক মন্ত্ৰীক অৱগত কৰাৰ পাছতো ব্যৱস্থা নোলোৱাৰ অভিযোগ লাৰু পিঠা মালপোৱা বনাই বিক্ৰী কৰি স্বাৱলম্বী হৈছে কলাইগাঁৱৰ নমিতা ডেকা বৰা নামৰ এগৰাকী মহিলা বিগত চাৰি বছৰে এই কামেৰে মহিলাগৰাকীয়ে অৰ্জন কৰিছে বহু জনপ্ৰিয়তা কলাইগাঁৱৰ বিভিন্ন অনুষ্ঠানত মহিলাগৰাকীয়ে লাৰু পিঠাৰে আপ্যায়ন কৰে অভ্যাগতক স্বচ্ছতা সজাগতাৰ উদ্দেশ্যে বোকাখাটত বাটৰ নাট প্ৰদৰ্শন বেচৰকাৰী সংস্থা কেয়াৰ এণ্ড ছাৰ্ভৰ উদ্যোগত প্ৰদৰ্শন কৰা হয় বাটৰ নাট বোকাখাটৰ চৰকাৰী বাছ আস্থান চৌহদত প্ৰদৰ্শিত হৈছে বাটৰ নাটখন এইবাৰ ভাৰতত এম পক্সৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ এই প্ৰাণঘাতী ভয়াৱহ ভাইৰাছক লৈ উদ্বিগ্ন বিশ্ব স্বাস্থ্য সংস্থা ছেপ্টেম্বৰৰ দ্বিতীয় সপ্তাহত দিল্লীত এজন ৰোগীৰ পৰিৰত ধৰা পৰিছিল এম পক্সৰ সংক্ৰমণ দিল্লীত ধৰা পৰা ৰোগীগৰাকীৰ দেহত আছিল এমপক্সৰ পুৰণা ভেৰিয়েণ্ট কিন্তু এইবাৰ কেৰেলাৰ মল্লপুৰমত এজন ৰোগীৰ শৰীৰত এমপক্সৰ উদ্বেগজনক নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে এমপক্সৰ নতুন ভেৰিয়েণ্ট ক্লেড ওৱান বিৰ সংক্ৰমণ ধৰা পৰিল ভাৰতত সংবাদ সংস্থা এ এন আই চৰকাৰী সূত্ৰৰ উদ্ধৃতি দি জনাইছে কেৰেলাৰ মল্লপুৰমত এজন ৰোগীৰ শৰীৰত ধৰা পৰা নতুন ভেৰিয়েণ্টবিধৰ কথা এমপক্স ক্লেড ওৱান বিত আক্ৰান্ত ৰোগীজন কিছুদিন পূৰ্বে সংযুক্ত আৰৱ আমিৰ শ্বাহীৰ পৰা আহিছিল দেশলৈ উভতি অহাৰ পিছতে লোকজনৰ শৰীৰত দেখা গৈছিল এই জটিল ৰোগৰ বিভিন্ন উপসৰ্গ কেৰেলালৈ অহাৰ পিছতে তীব্ৰ জ্বৰত ভুগিছিল লোকজনে লাহে লাহে লোকজনৰ শৰীৰত ছানি ধৰিছিল ফোঁহাই দক্ষিণ শালমৰাত আজি দিনৰ ভাগত উদ্ধাৰ হয় এটা প্ৰকাণ্ড মাছ এজন লোকে ব্ৰহ্মপুত্ৰত ধৰে এই প্ৰকাণ্ড মাছটো দুজন লোকে ভাৰ বান্ধি কান্ধত দাঙি আনিলে মাছটো এই বিশালকায় মাছটোৰ ওজন 65 কিলোগ্ৰাম মাছটো চাবলৈ একাংশই ভিৰ কৰা পৰিলক্ষিত হৈছে লোকজনে 40,000 টকা পাইকাৰী দৰত বিক্ৰী কৰে মাছটো শংকৰজ্যোতি বৰুৱাৰ জামিন মঞ্জুৰ অন্তৱৰ্তীকালীন জামিন মঞ্জুৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ 26 ছেপ্টেম্বৰলৈকে সাময়িক সকাহ শংকৰজ্যোতি বৰুৱাৰ পূৰ্বে নিম্ন আদালতে জামিন নাকচ কৰিছিল শংকৰজ্যোতিৰ আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা গোঁসাইগাঁৱত ডাইনী সন্দেহত এগৰাকী বৃদ্ধাক হত্যা কৰা হৈছে গোঁসাইগাঁও মহকুমাৰ চিৰুঘুটু বালিবাৰী গাঁৱত সংঘটিত হৈছে এই ঘটনা হত্যাৰ বলি হোৱা বৃদ্ধাগৰাকী মাতালা মুৰ্মৰ পত্নী বাগ্ৰী হেমব্ৰম বুলি চিনাক্ত কৰা হৈছে হত্যাকাণ্ডত অভিযুক্ত যুৱকজন একেখন গাঁৱৰে বাসিন্দা গণেশ হেমব্ৰম বুলি জানিব পৰা গৈছে বৰ্তমান পলাতক অৱস্থাত আছে হত্যাকাৰী ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বিশাল চুমিৰ পিছত ট্ৰেডিং কেলেংকাৰী মহাপ্ৰবঞ্চক ভাস্কৰ বৰুৱা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কলকাতাৰ এখন হোটেলত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ হৈছে ভাস্কৰ বৰুৱা দেওগাঁৱৰ আৰক্ষীৰ এটা দলে অভিযান চলাই গ্ৰেপ্তাৰ কৰে ভাস্কৰ বৰুৱাক 10 কোটিৰো অধিক প্ৰবঞ্চনাৰে অভিযোগ উঠিছিল ভাস্কৰৰ বিৰুদ্ধে বৰ্তমান দেৰগাঁও থানাত আৰক্ষীৰ দলে জেৰা অব্যাহত ৰাখিছে ভাস্কৰক প্ৰবঞ্চক ভাস্কৰৰ পৰা জব্দ কৰা হৈছে মোবাইল টেবলেট আৰু অন্য নথি পত্ৰ জিংকিমিলিৰ অগ্ৰিম জামিন সন্দৰ্ভত শুনানি সম্পন্ন চৰকাৰৰ আবেদনৰ ভিত্তিত সম্পন্ন হৈছে শুনানি চৰকাৰৰ আবেদনৰ উত্তৰ দিবলৈ সময় ল'লে জিংকিমিলিৰ অধিবক্তাই 26 ছেপ্টেম্বৰত গোচৰটো পৰৱৰ্তী শুনানি হ'ব 23 অক্টোবৰলৈ জিংকিমিলিয়ে লাভ কৰিছিল অন্তৱৰ্তী অগ্ৰিম জামিন ট্ৰেডিং কেলেংকাৰীত জড়িত জিংকিমিলিয়ে জামিনৰ বিৰুদ্ধে এ আই দাখিল কৰিছিল চৰকাৰী পক্ষই অন্তৱৰ্তীকালীন জামিন নাকচ কৰিবলৈ চৰকাৰে আদালতত কৰিছিল আবেদন 100 কোটি কেলেংকাৰী মহাপ্ৰবঞ্চক মাইনা ব্ৰহ্মৰ পুনৰ এখন বিলাসী বাহন জব্দ কৰা হৈছে বাক্সা আৰক্ষীয়ে দেওবাৰে নিশা মুছলপুৰৰ গোপন স্থানৰ পৰা বিলাসী বাহনখন জব্দ কৰিবলৈ সক্ষম হয় বিগত 15 দিনে গোপন স্থানত মাইনা ব্ৰহ্মৰ স্বামীয়ে সমীন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল এইখন বাহন অৱশ্যে এই মুহূৰ্তলৈকে প্ৰবঞ্চক মাইনা ব্ৰহ্মৰ স্বামী সমীন স্বৰ্গীয়াৰী পলাতক অৱস্থাত আছে
তিনিদিনীয়া আমেরিকা ভ্রমণ সামৰি প্রধানমন্ত্রী মোদীর নতুন দিল্লী অভিমুখী যাত্রা অন্তিম দিনা রাষ্ট্রসংঘৰ সাধারণ পৰিষদৰ বৈঠকত ভাগ লৈ গ্লোবেল ডিজিটেল গভর্নেন্সৰ পোষকতা প্রধানমন্ত্রী মোদী ইউক্রেনৰ ৰাষ্ট্ৰপতি জেলেনস্কিৰ সৈতে কেবাটাও দেশ প্রধানৰ সৈতে বৈঠক হয় মোদী গহপুৰৰ মাকনিৰ গৰমৰ প্ৰকোপত থাকিব নোৱাৰি মৃদুল ভূঞা নামৰ এজন যুৱকে আশ্ৰয় লৈছে এটা পুখুৰীত উৎকট গৰমৰ বাবে পৰিত্ৰাণ পাবলৈ ঘণ্টাৰ পিছত ঘণ্টা এনেদৰে যুৱকজনে পুখুৰীত গা ধুই সময় কটায় হুজাইৰ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ে ৰোগীৰ চিকিৎসাৰ নামত চলাইছে লুণ্ঠন ৰাত হুজাইৰ ষ্টাৰ হেল্থ কেয়াৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰত মাত্ৰ দুঘণ্টাতে ৰোগীৰ চিকিৎসাৰ বাবে 33,000 টকা বিল ফাট মূৰে কপালে হাত দিছে ৰোগীৰ আত্মীয় মহানগৰীৰ লালমাটিত থকা ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানত আত্মনিৰ্ভৰ অসম আঁচনিৰ প্ৰথম দলটোৰ প্ৰশিক্ষণ অনুষ্ঠান আৰম্ভ হয় সোমবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত এই প্ৰশিক্ষণ শিবিৰত 1,000 যুৱক যুৱতীয়ে কৰে অংশগ্ৰহণ নিবনুৱা যুৱক যুৱতীসকলক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে আৰম্ভ কৰা হৈছে এক আত্মনিৰ্ভৰ অসম আঁচনিখন প্ৰশিক্ষণৰ প্ৰথম পৰ্যায়ত 25,000 নিবনুৱা যুৱক যুৱতীক সামৰি লোৱা হৈছে এই প্ৰশিক্ষণৰ অন্তত দিয়া হ'ব 2,00,000 টকা আৰু 5,00,000 টকা এনি এছ এছ ডি চি আৰু জেপেন জুৱেলাৰী এক্সপৰ্ট প্ৰমোশ্যন কাউন্সিলৰ লগত বুজাবুজি চুক্তি স্বাক্ষৰ বামুনী বৈদামস্থিত ইষ্টাৰ্ণ টাৱাৰত এনি এইচ এছ ডি চিৰ কাৰ্যালয়ত এই চুক্তি স্বাক্ষৰিত হয় এই চুক্তিৰ জৰিয়তে উত্তৰ পূবৰ ভাৰতৰ গহনা খণ্ডত প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনি ৰূপায়ণৰ হোৱাত সহায় কৰিব অসমীয়া গহনাক ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত দখল কৰা সুবিধা হ'ব এনি এইচ এছ ডি চিৰ এই চুক্তিৰ জৰিয়তে ইয়াৰ জৰিয়তে অত্যাধুনিক যন্ত্ৰৰে সজ্জিত আৰু শিল্পীসকলক উন্নত প্ৰযুক্তিৰে এমাহ দিন ধৰি প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ আৰে ভাই এনেই নম্বৰ ওৱান কণ্টেক্টৰ